শিবপুৰৰ পদলন্তৰে হতি প্ৰভু কিয় তুমি অকাৰণে হলা উপস্থিত প্ৰভু অকাৰণে অহাৰ কাৰণে হল যদি ধ্যান ভংগতব সৰ্বদোষ মাৰ্জনা কৰিব অপলাহতীৰ নকৰা আক্ষেপ হতি দুৰ্বল মনমৰাজি অতিকেই চঞ্চল প্ৰভু আৰু সেইভাৱেই হল ধ্যান ভংগ আজি প্ৰভু হতি পৰা নাই বুজিব একোকে কিয় জানো মন মোৰ আজি অতিকেই চঞ্চল প্ৰভু হতি প্ৰভু কোনোবাই যেন মোক সুদূৰৰ পৰা কয় চিঞৰি চিঞৰি হেৰি যাব হতি মোৰ বহু দূৰলৈ প্ৰভু নকৰিব অলিক কল্পনা চিৰদিন জন্মে জন্মান্তৰে আপোনাৰে মই হৰিম চৰণ দিয়ক প্ৰভু মোক এই আশীৰ্বাদ হৰ হৰ মহাদেৱ দেৱ দিগম্বৰা ককালে বাঘৰ চাল হিৰে জটা ধাৰা ও নমঃ শিৱায় ওম নমঃ শিৱায় হর হরে মহাদেব হর হরে মহাদেব হর হরে মহাদেব আহক দেৱৰখি আজিওতো পুণ্যৰ বলে দেখা পালো তব যুগল চৰণ নাৰায়ণ নাৰায়ণ দেৱৰখি দেৱী কওকচোন জগতৰ কুশল বাতৰি দেৱী দেৱৰখি জগতৰে সবাৰে মংগল কিন্তু দেৱী দেৱৰখি আজি আমি সেই পৰৰে কাৰ্যৰ ভাৰ লৈ ত্ৰিভুৱন ভ্ৰমণ বাখনা আজি মোৰ জাগিছে মনত দেৱৰখি অকস্মাতে ত্ৰিভুৱন ভ্ৰমণ বাখনা জাগিল কি কাৰণে হে দেৱী কৰ্তব্য পালনৰ হেতু দেৱ নাৰায়ণেও যুগে যুগে লৈ অৱতাৰ আজি আমিও তাৰে কল্পনা কৰি পৰৰ যজ্ঞৰ নিমন্ত্ৰণৰ ভাৰ লৈ ত্ৰিভুৱন ভ্ৰমণ কৰি আহি পালোহি এই কল্যাণ শিখৰ কোনে মহান যজ্ঞ কৰি আয়োজন ত্ৰিভুৱনক কৰি নিমন্ত্ৰণ নাৰায়ণ নাৰায়ণ নসুধিবা সিজনৰে নাম কৈলাশ বাদ্ৰী অকল কৈলাশ বাদ্ৰী সকলোকে তেওঁ কৰিছে নিমন্ত্ৰণ একমাত্ৰ কৈলাশ বঞ্চিত দেৱী একমাত্ৰ কৈলাশে বঞ্চিত কওকচোন দেৱৰখি নকৰি সংকোচ
কোন সি মহাকীৰ্তিবান আহ, কিবা দেৱী। সেইটো কৈলাক বঞ্চিত আজি নুসুধিবা কি জনৰে দেৱ নাম শুনি নাপাবা সন্তোষ দেৱৰ্ষী নুসুধিবা দেৱী কওকচোন দেৱৰ্ষী নাৰায়ণে দেৱৰ্ষী কওকচোন কোন বাৰু যজ্ঞকৰ্তা দেৱী নাম শুনি তুমি নাপাবা সন্তোষে সেইবাবে অতপৰে কোৱা নাই মই যজ্ঞকৰ্তা কোন দেৱী কওক দেৱৰ্ষী বাৰে বাৰে সুধিছা যেতিয়া কওক ব্যক্ত কৰক সেই মহাযজ্ঞকৰ্তা যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি কি অ দেৱী তব পিতৃ সেই দক্ষ প্ৰজাপতি কিমান মহান যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে অথচ নিমন্ত্ৰণ নাপালে স্বামীয়ে কিয় বাৰু এনেভাৱে অৱহেলা কৰি কন্যাক নিজৰ অপমান কৰে এনেকে দেৱতাক মোৰ নহয় দেৱৰ্ষী দেৱী চৰণত ধৰি মই বুজাম পিতৃক নাৰায়ণ। নিশ্চয় ৰাখিব তেওঁ একমাত্ৰ দোষী তাৰ কথা নাৰায়ণ প্ৰভু দিয়ক মোক এই আশীৰ্বাদ যাওঁ মই পিতৃগৃহে নকৰি পলম অসম্ভৱতী বিনা নিমন্ত্ৰণে কদাপিতো যাব নোৱাৰা তুমি পিতৃগৃহে পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে তাত কোনো নোষেই অপৰাধ সতী প্ৰভু দেৱী দেৱৰ্ষী আমি এবে মাগিছো বিদায় সতী শংকৰৰে গৃহকন্দলৰ ভাৰ নাৰদে হলে ল'ব নোৱাৰে না দেৱৰ্ষী নহব চঞ্চলা সতী সামান্য কথা সতী প্ৰভু নাই মোৰ কোনো স্পৃহা বিষয় বাসনা নাই মোৰ কোনো মান অপমান নকৰা ক্ষেপ সতী কৈলাশ শিখৰৰ গিৰিমল্লিকাই নালাগে বিচাৰিব অট্টালিকা এই দৰিদ্ৰ শংকৰক তুমি যিদিনাই পৰমাল্য কৰিছিলা অৰ্পণ সেইদিনাৰ পৰাই তুমি জিলিকিছা এই কৈলাশৰ শুভ্ৰ শিখৰত আৰু সতী যোৱা যদি তুমি বিনা নিমন্ত্ৰণে পিতৃগৃহে কোনে বাৰু তোমাক যাচিব সম্ভাষণ আৰু অৱশ্যে জানি শুনি শিৱ নিন্দা শুনিবৰ বাবে যদি তুমি কৰিছা ইমান উৎসাহ অৱশ্যেই পাৰিবা যাব তাত নাই মোৰ অলপো আপত্তি ফুল তুমি নুবুজিবা মোক স্বামীৰ নিন্দা শুনি তৃপ্তি লাভ কৰিবৰ হেতু নাযায় কদাপি সতী পিতৃগৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক হ'ব পাৰে পিতৃ মোৰ অতি অত্যাচাৰী কিন্তু প্ৰভু এবাৰ চেষ্টা কৰি চাওচোন আনিব পাৰো নেকি খুৰাই তেওঁক সৎ পথলৈ আৰু যদি ব্যৰ্থ হয় তোমাৰ সেই চেষ্টা তেতিয়া তুমি কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব সমূলন্তে শিৱ নিন্দাকাৰী ধ্বংস হ'ব
তাতে অতিয়ে দিব তাত অতিয়ে দিব তাতে অতিয়ে দিব তাত অতি এই কথা মই তুমি নকলেও পাৰিছো জানিব সেইবাবেই মই তোমাক বাৰে বাৰে কৰিছো বাৰণ যদিহে নোযোৱা তুমি পিতৃগৃহে যদিহে নোযোৱা তুমি পিতৃগৃহে শিৱ নিন্দা তোমাৰ নপৰে দৰিদ্ৰৰ মহাৰত্ন হৈ চিৰদিন থাকা তুমি মোৰ বুকুৰ মাজত আৰু মোক নালাগে একোকে আৰু মোক নালাগে একোকে তোমাৰ এই সুকোমল স্পৰ্শ তোমাৰ এই সুকোমল স্পৰ্শ চোৱা অভিনৱ সাজিছো মই এই কৈলাশ আৰু তুমি এই যদি মোক কেৰি গুচি যোৱা চিৰদিনলৈ কাকনো মাতিম মই বুলি তুমি গুচি গ'লে প্ৰাণঘাতী কেনেকৈ থাকি কইনা কোনেনো পাৰিব কোনেনো মাতিব স্বামী বুলি নাথ প্ৰিয়া স্বামী বুলি নাথ আমাৰ সতীৰ কাৰণে শিৱৰ শিৱত্ব কিবা দৰে দিব বিসৰ্জন অসন্দন বিধিৰ বিধানে নিয়তি সুদূৰত দিছে সংকেত যাবই লাগিব মই পিতৃগৃহলৈ যদি হয় প্ৰয়োজন তোমাৰ অবলা সতী হাঁহি নিজ প্ৰাণ হাঁহি নিজ প্ৰাণ দিব বিসৰ্জন সঁচাকৈ অতি তেন্তে মই কান্দিব লাগিব ফলে ফুলে ছত্তীশগড় এই কৈলাশ শিখৰ
মুহূৰ্ততে শ্মশানত হ'ব পৰিণত প্ৰচণ্ড মূৰ্তি ধৰি নাচিব লাগিব পগলা সংগৰে, নাচিব লাগিব পুনৰ পগলা সংগৰে, নাচিব লাগিব পুনৰ পগলা সংগৰে। কিন্তু হতি ই যে হ'ব অতি ভয়ংকৰ। নাই হতি শিৱ সংহাৰণ মূৰ্তি কৰি পৰিহাৰ অতিকেই বকুত ভাৱতী পাতিছো বহি সোণৰ সংসাৰ, আৰু সেইবাবেই সতী মোৰ কল্যাণী শিৱানী কিবা হেতু শিৱৰ সন্মানৰ বাবে এটি নগণ্য যজ্ঞ তুমি দিব নাই হতি নকৰিবা আৰু তুমি মোক দুনাই প্ৰাৰ্থনা তাৰ বাবে বিশ্বই যদি কৰে হাহাকাৰ, ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী মোৰ তাকো প্ৰতিৰোধ কৰি কনক কমল পাহি ইয়াৰ বুকুৰ ৰাখিম যতনে মোৰ যতন সোমোৱাই। চিৰদিন জন্মে জন্মান্তৰে আপোনাৰে মই কৰিম চৰণ। প্ৰভু হ'ব পাৰে এই দেখা ৰূপান্তৰ মোৰ, তথাপিও আত্মা তোমাতে লয়। আঁতৰাই দিয়া প্ৰভু, আঁতৰাই দিয়া তুমি মায়াৰ কুঁৱলী, সামান্য গৃহস্থী নোহোৱা তুমি প্ৰভু। এই বিশাল বিশ্বৰ তুমি নিজে অধিকাৰী। প্ৰভু এই বিশাল বিশ্বৰ তুমি নিজে অধিকাৰী। ধন্য হতি ধন্য, তোমাৰ সতীত্বৰ গুণৰে পোহৰাল আজি দুই চক্ষু মোৰ। মোহত আবদ্ধ হৈহে মোহন দহন কৰে তোমাক পিতৃগৃহে যাবলৈ বাৰে বাৰে কৰিছিলো বাধা। নাই সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। ৰুদ্ৰ ৰূপ ধৰিবৰ মোৰ আলহী সময় নন্দী ভিঙ্গি মোর ভক্ত প্রাণধন অতি যাব পিতৃগৃহে
বিশেষ কামত আৰু তোমালোকো যাবা অতিৰ লগত। ভাল প্ৰভু। প্ৰভু অভাগীৰ শত অপৰাধ কৰিব মাৰ্জনা। প্ৰভু যাত্ৰাৰ বেলাত চৰণৰ থোলামুখ দিয়া দুটিমান ইয়াকে পালে মোক নালাগে কোকে চিৰদিন জন্মে জন্মান্তৰে সি হ'ব মোৰ শিৰৰ ভূষণ। বিদায় প্ৰভু, বিদায় প্ৰভু, বিদায় প্ৰভু, বিদায়। অতি অতি বুকুৰ মাছলৈ